বেজিটো লৈ লওঁ, এয়া ঠিক ঠাক কৰি আছে, এতিয়ালৈকে কোৱা নাই কমতে দিবনে হাততে দিবনে, নকয় নহয়, পটককে ক'ব টিকাটো উলিয়াই দে, হাতখন দে, যিটো কয় সেইটোকে দিব লাগিব, গতিকে বেজিটো মই প্ৰথমতে লৈ লওঁ। হেল্ল' গাইজ, পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। এতিয়া আজি কেইদিনমান হ'ল মই ভিডিঅ' চিডিঅ' একো দিব পৰা নাই, গাটো একদম বেয়া, গম পাই মেডিকেল অহা যোৱা কৰি আছোঁ, ডক্টৰ ট্ৰিটমেণ্ট কৰি আছোঁ, গতিকে এবাৰ খেতি মাটি অকণমান আছিলে সেইকণো কৰিব পৰা নাই, তো ওচৰতে আমাৰ খুৰীহঁতৰ মাটিৰ লগতে একেলগতে আছিলে ন এই মাটি, তাকে তেখেতলোকক দি দিলোঁ, তেখেতলোকে কৈছে গতিকে মাটি অকণমান চাই মেলি আকৌ মই ডক্টৰৰ ওচৰলৈ যাওঁ, মানে ফাৰ্মাচী এখনলৈ যাওঁ, ফাৰ্মাচীত বেজী ল'বলৈ দিছে, কোৰ্চটো খতম হোৱা নাই, তো বেজীটো ল'ব যাওঁ, তাৰ আগতে বোলো অকণমান কথাখন চাই যাওঁ, খুৰীহঁতে বাঢ়িব পাৰে ন, এবাৰ এপাক এটা নামাৰিলে তাৰ গাটো ভাল হৈছে, গতিকে অকণ এপাক চাবলৈ বুলি আহিলোঁ। আছিলে ঘৰৰ ওচৰতে এইখিনি আপোনাৰ এই আলিটোলৈকে এই ওখকৈ ওলাই থকা আলিটো সেইখিনি এনেকৈ আছিলে, ধৰক এইখিনি এনেকৈ এনেকৈ অকণমান মাটি আছিলে, বেছি নহয়, ইয়াত 4.5 বিঘা 5 বিঘা ওচৰ আছে এনেকৈ মাটি এইকণে আৰু, তো গতিকে এইকণ আমি খুৰীহঁতে কৰিলে, তেখেতলোকৰ বাকী সেইখিনি এইফালে সেইখিনি তেখেতলোকৰ মাটিখিনি, তেখেতলোকৰ ভালেমান মাটি আছে, তো সেইখিনি খুৰীহঁতে আমাৰ মাটিখিনি এবাৰ সহায় কৰি দিলে, তেখেতলোকে কৰিলে গোটেইখিনি। আছিলে আপোনাৰ আমাৰ খুৰীহঁতৰ কঠীয়া তুলি, খুৰীহঁতৰ লগতে আমাৰ ইয়াৰ লগতে এইখিনি কঠীয়া তুলি আছিলে, ইয়াৰ পৰা ৰুই তুলি মেলি লৈ গৈছে এতিয়া পথাৰলৈ, আৰু খুৰীয়ে একদম কঠীয়া ধুনীয়া পথাৰলৈ নি আছে, এবাৰ বহুত কষ্ট কৰিছে, আমাৰ মাটিখিনি কৰি দিলে ন তেখেতলোকে মোৰ গাটো বেয়া বুলি, এয়া অ' খুৰা কঠীয়া আনিছে, যক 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 দেই, নকৰিলে কেনেকৈ হ'ব, হয় হয় আকৌ সেইফালে খুৰীয়ে এতিয়া সেয়া কঠীয়া তুলি আছে, তেখেতে খুৰী কঠীয়া তুলিলে, গাটো অকণমান ভাল পাইছোঁ, ৰোগে ন, যক যক এ খুৰীয়ে আকৌ এতিয়া কঠীয়া তুলিলে, কঠীয়া তুলিয়ে ৰুবলৈ গৈছে তেখেতলোকে, এ গৈছে, এতিয়া যাওঁ বজাৰত গৈ মানে ফাৰ্মাচী এখনত বেজীটো লৈ আহোঁগৈ, গাড়ী চাইকেল বাইক এইবোৰ চলাবলৈ ডক্টৰে মানা কৰিছে, এতিয়া খোজকাঢ়িয়ে যাব লাগিব, আৰু আমি গাড়ী চলাওঁ ন, কঁকালৰ বিষ কিবা কিবি এইবোৰ হৈয়ে থাকে, গতিকে সেই বিষেই পালে আৰু, এতিয়া বেজী ল'বলৈ দিছে, বেজীকেইটা লৈ আহোঁগৈ বগী নদী চেণ্টাৰত, পাই গ'লোঁ সেই আমাৰ এতিয়া বগী নদী চেণ্টাৰটো, এই চেণ্টাৰত ইয়াতে ফাৰ্মাচী এখন আছে, ফাৰ্মাচীত মই এতিয়া এইফালে বেজী ল'বলৈ যাম, গতিকে ছিজনত দোকানবিলাক খালী, অকল দোকানকেইজনেই বহি আছে, এইবোৰ গাড়ী ঘূৰাবোৰ এইবোৰ এনেকৈ ৰাখি থৈছে, পেছেঞ্জাৰ নাই, গোটেই ইয়াত টমটমো লৈ আছে, গোটেই এইটোৱেইতো আমাৰ চেণ্টাৰটো, বগী নদী চেণ্টাৰটো, এয়া এতিয়া মই গৈ আছোঁ ফাৰ্মাচীখনলৈ, ফাৰ্মাচীত গৈ আপোনাৰ বেজীটো লৈ লওঁ, চাওক দোকানবিলাক সঁচাকৈ দেই একদম পূৰা খালী হৈ আছে, মানে অকল দোকানীকেইজনহে বহি আছে আৰু, মানে ৰাস্তাও একদম পূৰা খালী, গাড়ী ঘূৰা নাই, বাৰিষা কথা তাতে আৰু খেতিপথাৰ ছিজনৰ কথা, ফাৰ্মাচী পাই গ'লে কমলে বেজী এটা দিব, বেজীটো মই এতিয়া লৈ লওঁ, এতিয়া বেজীটো ঠিক ঠাক কৰি আছে আৰু, মানে চিঞ্জত তাৰ মেডিচিনখিনি ভৰাই আছে, গম পায়ে নহয় এইটো খুচিলে কিমান দুখ পায় এতিয়ালৈকে আছে জমুলে এবাৰ, তো গতিকে এইটো এতিয়া ল'ম, লৈ মেলি আকৌ বজাৰ কেইটামানো কৰিবলৈ আছে, বজাৰকেইটাও কৰিম, এতিয়া আচলতে এইটো লৈ লওঁ, টিকাটো একদম পাতি দিম আৰু, এতিয়া বেজীটো ল'লোঁ, বেজী লৈ মেলি এতিয়া যাওঁ বজাৰ কেইটামান কৰি লওঁ, এইটো দেখিছেনে দোকানবিলাক, এখন চেণ্ডেলৰ দোকানতো মানুহ নাই, ক'তো মানে মানুহ নাই, পূৰা খালী খালী পূৰা খালী হৈ আছে, গতিকে এই গেলামাল দোকান এইখনতে মই এতিয়া বজাৰ কেইটামান কৰি লওঁ, এই দোকানবিলাকতে বন্ধু এজন আছে, তেখেতৰ দোকানলৈ আহিলোঁ, এয়া কেনেকুৱা বেপাৰ কেনেকুৱা চলিছে, হে ভাল, মানুহ নাই দেখোন, বাৰিষা বাৰিষা বতৰ, এটা বেপাৰ বেয়া, এয়া এতিয়া বজাৰ কেইটামান কৰি লওঁ, বেজীটো লোৱা হ'ব, বজাৰ কেইটামানো কৰিবলৈ ক'লে ঘৰৰ পৰা বজাৰকেইটাও কৰি লওঁ, ইয়াতে এতিয়া বজাৰটো কৰা হৈ গ'ল, বজাৰৰ কথা কিনো কম, জানেই নহয় বজাৰ যি চাই দাম, মানে আলু 35 টকা কেজি হৈ গ'ল, আৰু বাকীখিনি কথাটো নকওঁৱে, মানে কি বজাৰ কৰিব, 500 টকা এটা যদি লৈ যায় আপোনাৰ সৰু পলিথিনৰ বেগ এটা ফুল নহয়, এনেকুৱা ধৰণৰ হৈছে আৰু, বহুত দিগদাৰ হৈ গৈছে বজাৰ চজাৰ কৰা, গতিকে এতিয়া যাওঁ ঘৰলৈ গৈ থাকোঁ লাহে লাহে, আহি আহি ঘৰ পালোহি, অকণমান দেৰিয়ে হ'ল, মানে অকণ বহিলোঁ, নামঘৰৰ ওচৰতো দুজনমান লগ পালোঁ, তাতো অলপ বহি দিলোঁ, বহি কথা বতৰা পাতিলোঁ, মানে কি হ'ল কঁকালটো বেজীটো ল'লোঁ ন, বেজীটো লোৱাৰ লগত কমৰটো অলপ ওচৰত তাহত বিষালেও, লগকেইজনৰ পাই ভালো পালোঁ, অকণ বহি দিলোঁ, তো আহিলোঁ অকণমান, এতিয়া আকৌ ৰেষ্ট ল'ব লাগিব, কি কৰিব উপায় নাই, মানে কি যে বেমাৰবোৰ হয় ন, আচলতে আমাৰ এইবিলাক গাড়ী চলোৱা মানুহবিলাকৰে হয় নে বেলেগৰ হয় নাজানো আৰু, দেই আপোনালোকৰ হয়নে নাই নাজানো, কিন্তু মোৰ হ'লে একদম বিষৰ বেমাৰ থাকিব পৰা নাই, ইয়াৰ অলপ দিনৰ আগতেও বেমাৰ, গতিকে মোৰ নিজে বেমাৰখিনি কথা কিন্তু কি কৰি থাকিম, গতিকে পালোহি ঘৰ, ঘৰ পালোহি, এতিয়া অলপ মানে কহতাৰ বেগ লৈ অলপ মানে কঁকালত দিবলৈ কৈছে, গৰম পানী দিবলৈ কৈছে, সেক দিবলৈ কৈছে, সেইটো সেকো দিম, গতিকে এতিয়া মই ভিতৰলৈ যাওঁ, ভিতৰত গৈ এই বিচনাত মানে এতিয়া পৰি দিম আৰু, পৰি দি গা মানে সতৰটা বেগ লৈ এই য'ত বেজী লৈছোঁ ন তাতো অকণ সেক দিম, সেক দি নিশ্চয় আৰাম পাম চাগে, তো এনেধৰণে আৰু, মানে মোক বহুদিনৰ মূৰত আজি মানে আপোনালোকৰ লগত এনেকৈ কথা বতৰা পাতি পাই বহুত ভাল লাগিলে, আজিলৈ আহিছোঁ, পুনৰ লগ পাম, ধন্যবাদ।